কোনো কাৰণে বন চাইনত মই সহি নকৰোঁ কোনো কাৰণে সহি নকৰোঁ এখন খিলঞ্জীয়া মানুহ অস্তিত্ব ৰক্ষা সংগ্ৰাম এখন খিলঞ্জীয়া মানুহ আধিপত্যবাদ ৰক্ষা সংগ্ৰাম আৰু এখন সংগ্ৰাম চলি যাব আমি চৰকাৰৰ লগত এনেকুৱা এখন পত্ৰ পাম বুলি আশা ৰাখিছোঁ য'ত য'ত খিলঞ্জীয়া মানুহৰ ভূমি অধিকাৰৰ কথা থাকে য'ত আমাৰ ৰাজনৈতিক আৰু সম্পদৰ অধিকাৰৰ কথা থাকে সেনেকুৱা এখন চুক্তিপত্ৰত চহি মাৰি আমি বেছি ভাল পাওঁ আৰু অনাগত দিনত যি এই ঘটনাক সাম্প্ৰদায়িক ৰূপ দিবলৈ বিচৰা হৈছে এই ঘটনাক যি সাম্প্ৰদায়িক ৰূপ দিব বিচৰা হৈছে সেইটো দিবলৈ দিয়া নহ'ব উজনি অসমত যেতিয়ালৈকে আমিবোৰ আছোঁ তেতিয়ালৈকে ইয়াত কোনো আমচু কোনো বজৰং দল তেওঁলোকে ইয়াত আহি পেলাই হিন্দু মুছলমানক কাজিয়া লগাব নোৱাৰে উজনি অসমৰ খিলঞ্জীয়া আধিপত্যবাদ প্ৰতিষ্ঠাৰ কথা আমি কৈছোঁ আৰু এই আধিপত্যবাদ প্ৰতিষ্ঠা কৰা হ'ব আৰু অনাগত দিনত ইয়াৰ কাৰণে এখন গণতান্ত্ৰিক সংগ্ৰামৰ বাবে অসমৰ খিলঞ্জীয়া থলগিৰি ৰাইজ সাজু থাকক কৰিলে জেলত ভৰাই দিয়ক কিন্তু আমি চহি নকৰোঁ ইমান সুন্দৰভাৱে গণতান্ত্ৰিক প্ৰতিবাদ কৰাৰ পিছত এতিয়া বৌ ডাউন কৰাৰ সময় নহয় এতিয়া আগবাঢ়ি যোৱাৰ সময় 30টা জাতীয় জনগোষ্ঠীয় সংগঠনে ঐক্যবদ্ধ সংগ্ৰাম অব্যাহত ৰাখিব মাটি মাটি ভেটি ৰক্ষাৰ কথা কৈ চৰকাৰলৈ অহা এই চৰকাৰখনে শেহতীয়াকৈ খিলঞ্জীয়াৰ বিৰুদ্ধে যি ধৰণৰ নীতি গ্ৰহণ কৰিছে সেয়া সঁচাকৈ দুৰ্ভাগ্যজনক আমি অসমীয়া যুৱমঞ্চ এই কাৰ্যক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আজি দেখিছে শিৱসাগৰত নিজৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আজি সংগ্ৰাম কৰিবলগীয়া হৈছে ৰাজপথলৈ মানুহ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আমাৰ অসমীয়া জীয়ৰী বোৱাৰীৰ হাতত অনা অসমীয়াই আজি এই মানে বিভিন্ন ধৰণৰ নিৰ্যাতনৰ ব্যৱস্থা কৰিছে তাৰ প্ৰতিবাদত আচলতে শিৱসাগৰত বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ সহযোগত শিৱসাগৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছিল এখন সংগ্ৰামৰ সৃষ্টি হৈছিল তাৰ পাছত আচলতে জিলা প্ৰশাসন চৰকাৰৰ হস্তক্ষেপত এয়া সম্পূৰ্ণৰূপে হাম কাটিছিল এখন সম্পূৰ্ণ শান্তি আলোচনা হৈছিল তাৰপাছত শিৱসাগৰ যিসমূহ দল সংগঠন আছে দল সংগঠনক ভয় ভাবুকি দেখুৱাই আচলতে প্ৰশাসনৰ ফালৰ পৰা বন কৰাৰ যি ব্যৱস্থা গ্ৰহণ কৰে এয়া সঁচাকৈ গৰিহণাৰ যোগ্য আমি অসমীয়া যুৱমঞ্চ এই কাৰ্যক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আইনৰ প্ৰতি সন্মান জনাই যদিও এই বন্ধক আচলতে শিৱসাগৰ দল সংগঠনৰ নেতৃবৰ্গই আচলতে ছাইন কৰিছে তাৰ মানে এইটো নহয় যে অনা অসমীয়াই খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ কৰি থাকিব খিলঞ্জীয়াৰ মাটি অধিকাৰ খৰ্ব কৰিব খিলঞ্জীয়াৰ সকলো ক্ষেত্ৰতে আজি অধিকাৰ খৰ্ব কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু আমি মৌন হৈ থাকিম এয়া কেতিয়াও হ'ব নোৱাৰে অনা অসমীয়াৰ বিৰুদ্ধে শিৱসাগৰৰ জনগণৰ শিৱসাগৰ দল সংগঠনৰ যি প্ৰতিবাদ এই প্ৰতিবাদ আদি অনন্ত কালৰ কাৰণে কৰি থাকিব আৰু ইয়াক কোনো ধৰণৰ বাধা দি আমাক ক্ষান্ত কৰিব নোৱাৰে এই আইন শৃংখলাৰ প্ৰতি সন্মান জনাই আইনৰ প্ৰতি সন্মান জনাই আমি বন্ধত স্বাক্ষৰ কৰিছোঁ কিন্তু তাৰ মানে এইটো কথা নহয় যে আমি স্পষ্টভাৱে আমি অসমীয়া যুৱমঞ্চ ক'ব বিচাৰোঁ যে আমি স্পষ্টভাৱে কৈছোঁ যে বন্ধত ছাইন কৰিলোঁ বুলিয়েই কোনোবা অনা অসমীয়াক ৰঙা চকু দেখাব আমি হাত সাৱতি বহি থাকিম শিৱসাগৰত বাংলাদেশী চৰণীয়া পথাৰলৈ প্ৰভাৱ বিস্তাৰিত হ'ব আমি হাত সাৱতি বহি থাকিম তেনে কোনো কথা নাই চৰকাৰৰ প্ৰশাসনে আমি দেখা পাওঁ যে প্ৰত্যেক বছৰে তেখেতলোকে এই পৰম্পৰা শিৱসাগৰ এয়া পৰম্পৰা প্ৰত্যেকবাৰে যেতিয়াই শিৱসাগৰ যেতিয়া অস্তিত্ব ৰক্ষা যিখন সংগ্ৰাম হয় যেতিয়াই দল সংগঠনসমূহে প্ৰতিবাদ কৰে তেতিয়া এনেধৰণৰ বন্ধসমূহ স্বাক্ষৰ কৰি দল সংগঠনসমূহক যিখন সংগ্ৰাম এই সংগ্ৰাম ৰোধ কৰাৰ বাবে তেখেতলোকে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে আমি এটা কথা 30টা জাতি জনগোষ্ঠী সংগঠনৰ বাবে স্পষ্টভাৱে ক'ব বিচাৰোঁ যে আমি আমাক এনেধৰণৰ বন চাইনে আমাৰ এই সংগ্ৰামখনৰ প্ৰতিৰোধ ৰোধ কৰিব নোৱাৰে আমি বন্ধত হাজাৰ চহী কৰিলেও খিলঞ্জীয়া মানুহৰ যেতিয়া অস্তিত্ব ৰক্ষাৰ কথা আহিব খিলঞ্জীয়া মানুহৰ ভূমি অধিকাৰ ৰাজনৈতিক অধিকাৰ অৰ্থনৈতিক অধিকাৰৰ যেতিয়া কথা আহিব তেতিয়া কিন্তু আমি এই হাজাৰ বন্ধত চহী কৰিলেও আমাৰ এই সংগ্ৰামখনত কোনো প্ৰশাসনে আমাক এই সংগ্ৰামখন আগুৱাই নিয়াৰ ক্ষেত্ৰত আমাক বাধা প্ৰদান কৰিব নোৱাৰে আমাৰ এই সংগ্ৰাম অনাদি অনন্তকাললৈ এতিয়া যেনেধৰণে অব্যাহত আছে অনাগত দিনতো আমাৰ এই সংগ্ৰামখন অব্যাহত থাকিব হাজাৰ বাধা আহিলেও হাজাৰ ৰঙা চকু দেখুৱালেও অনা অসমীয়াই যদি দপদপনি চলায় খিলঞ্জীয়া মানুহৰ যদি ভাই বোৱাৰী বা খিলঞ্জীয়া মানুহৰ বোৱাৰী ছোৱালীৰ ওপৰত যদি কোনোবা মিয়াই যদি ঘৰখন কৰে তাৰ বিৰুদ্ধে কিন্তু আমাৰ প্ৰতিবাদ সাব্যস্ত থাকিব যেতিয়ালৈকে শিৱসাগৰত খিলঞ্জীয়া মানুহৰ আধিপত্য আত্মনিয়ন্ত্ৰণ অসমীয়া মানুহৰ ভূমি অধিকাৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত নহয় তেতিয়ালৈকে আমাৰ এই সংগ্ৰাম অব্যাহত থাকিব জিলা প্ৰশাসনৰ মুৰব্বী তথা জিলা আয়ুক্তগৰাকীয়ে যোৱাকালি আচলতে যিটো স্থিতি স্পষ্ট কৰিলে যিটো স্থিতি গ্ৰহণ কৰিলে তাৰ দ্বাৰা এটা কথা স্পষ্ট হৈছে যে তেওঁ খিলঞ্জীয়া বিৰোধী কাৰণ আমাৰ যিখন সংগ্ৰাম আছিল সেইখন হ'ল খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব ৰক্ষাৰ সংগ্ৰাম কিন্তু আমি দেখা পালোঁ এই আয়ুক্তগৰাকীয়ে এই আমাৰ সংগ্ৰামখন স্তিমিত কৰিবৰ কাৰণে আমাৰ সংগ্ৰামখন মষিমূৰ কৰিবৰ কাৰণে আচলতে বন চাইণ্ডৰ যিটো প্ৰক্ৰিয়া চুক্তি কৰাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো গ্ৰহণ কৰিলে এইটো অত্যন্ত গৰিহণাযোগ্য এটা বিষয় যোৱা 19 তাৰিখে আচলতে যিখন সংগ্ৰাম হৈছিল
সেই সংগ্রামখন স্বতঃস্ফূর্তভাবে শিবসাগরবাসী রাইজ ওলাই আহিছিল। হাজার হাজার মানুষ শিবসাগর দলমুখ চাৰিআলিত আসলে একত্রিত হয়েছিল আৰু অসমৰ প্রভুত্ব অসমীয়াত প্রভুত্ব রক্ষার কারণে খিলঞ্জীয়ার প্রভুত্ব রক্ষার কারণে সকলে একেলগে আসলে একমুখে চিঞৰিছিল। কিন্তু এই আন্দোলনখনক আসলে সম্পূর্ণরূপে আসলে বেআইনী ঘোষণা করবলে এই ডিসিজন এই জেলা আয়ুক্তগুলো একটা বদ্ধ পরিপকর হয়েছে এই কথাটো আমি দেখা পাইছো। আমি এটা কথা স্পষ্ট করে কোথাও যে আমার সংগ্রামখনের মূল উদ্দেশ্য হল খিলঞ্জীয়ার হাতত যাতে ভূমির অধিকার থাকে, খিলঞ্জীয়ার হাতত যাতে অর্থনৈতিক অধিকার থাকে, খিলঞ্জীয়ার হাতত থাকে রাজনৈতিক অধিকার থাকে। আমার মূল উদ্দেশ্য আছিল সেইকেইটা। কিন্তু আমি দেখা পালো এই যখন সরকার এই যে সরকার যে প্রশাসন ব্যবস্থা এই প্রশাসন ব্যবস্থা তার বিরোধী স্থিতি গ্রহণ করেছে। আমি দুখন সংগ্রাম আরম্ভ করেছিল, এটা সংগ্রাম আছিল যে শিবসাগর রাজপথত এগারী মানে নাবালিকা ছালীক মলেজ করা হল, শ্লোতা হানি করা হল, মারপিট করা হল আর সেই কামট সংগঠিত করেছিল বহিরাগত বণিক গোষ্ঠীয়। আর আনখন সংগ্রাম আরম্ভ করেছিল ডিঙত আসলে পমুয়া মুসলমান বঙ্গমূলীয় মুসলমানে আমার এগারী নাবালিকা ছালীক ধর্ষণ করে রাজপথত দাঁতি পেলায় থ গেছিল। এই দুখন সংগ্রামের ভিত্তি যদি আপনাদের চাই দেখব যে শিবসাগর জেলা আয়ুক্তগুলো কিন্তু পমুয়া মুসলমানের বিরুদ্ধে যলতে আমার সংগ্রাম এই সংগ্রামখনের বিরোধী স্থিতি গ্রহণ নাই করা, কিন্তু তার পরিপন্থী হিসাবে আমার বহিরাগত বণিক শ্রেণীর বিরুদ্ধে যি সংগ্রাম করেছিল এই সংগ্রামখনের বিরোধী স্থিতিহে গ্রহণ করেছে। গতি এই গোটাই বিষয়বিলাকত আমার আপত্তি আছে। আমি এটা কথা স্পষ্ট করে কোম যে বনচান এইকারণেই করা হয়েছে যে আমি অগণতান্ত্রিকভাবে প্রতিবাদ নকরো বলে কবলে আমার সৎ সাহস আছে। বনচান এইকারণেই করা হয়েছে যে আমি আইন হাতত তুলি লো প্রতিবাদ নকরো বলে কবলে আমার সৎ সাহস আছে। কিন্তু তার মানে এইটো নহয় যে খিলঞ্জীয়ার অস্তিত্ব রক্ষা যে সংগ্রাম সেই সংগ্রাম স্তিমিত হয়ে যাব, তার মানে এইটো নহয় যে খিলঞ্জীয়ার অস্তিত্ব রক্ষা সংগ্রামখন আমি এড়ি দিম বা আমি ইয়ারপর আঁতৰি গুছি যাম। বরঞ্চ আজির তারিখেরপর অতি পূর্ণোদ্যমে পূর্বতক অধিক আসলে আগ্রহরে অধিক উদ্যমরে এই সংগ্রাম হব আর যিকোনো মূল্য বিনিময় খিলঞ্জীয়ার প্রভুত্ব রক্ষা হব লাগিব। আর ইয়ার জেলা আয়ুক্তগুলো এটা কথা কই থ যে যেহেতু আপুনি নিজেও এই সংগ্রামখনের একটা অংশীদারী হয়, যিদিনাখন আসলে বহিরাগত বণিক গোষ্ঠীয়ে ক্ষমা প্রার্থনা করেছিল সেইদিনাখন আপুনি তাত উপস্থিত আছিল, মন্ত্রী রণীশ পেগু ডাঙরিয়া তাত উপস্থিত আছিল আর ইয়ার সমান্তরালক তাত আরক্ষী অধীক্ষকগুলো উপস্থিত আছিল। এই যে বনচান করা প্রক্রিয়া, এই বনচান করা প্রক্রিয়াটি আপনার ওপর আসলে ন্যস্ত হব লাগে, আপনাদেরও বনচান করব লাগে যে অনাগত ভবিষ্যতে আপনাদেরও এনেকা ধরনের কার্যত আসলে জড়িত নহয় বলে। গতি সম্পূর্ণ কথাবো স্পষ্ট যে আমার আন্দোলন স্তিমিত করবলে চেষ্টা করা হয়েছে, আন্দোলনের ইস্যু ডাইভার্ট করবলে চেষ্টা করা হয়েছে, এয়া কোনো কারণে করবলে দিয়া নহব। ইয়ার বিরুদ্ধে আমি জাগ্রত হম আর ইয়ার বিরুদ্ধে আমি আসলে গণসংগ্রাম করে যাবলে প্রস্তুত আছো।